Hello friends, welcome to Rupantor Axom. আজি আমি আপোনালোকৰ ওচৰলৈ এটা কুমুৰাৰ ৰেচিপি লৈ আহিছো। কুমুৰা মানে ঠিক কুমুৰা নহয়, কুমুৰাৰ কোফতা ৰেচিপি। আপোনালোকে কেতিয়াবা দেখিছে চাগে আৰু খাইছেও চাগে, আৰু যদি কোনোৱে খোৱা নাই তেন্তে আমাৰ ৰেচিপিটো চাওক আৰু ঘৰতে কোফতাৰ ৰেচিপিটো বনাওক। কুমুৰাৰ কোফতাৰ ৰেচিপি বৰ সহজ ৰেচিপি, ঘৰতে থকা ইনগ্ৰেডিয়েন্টছেৰে বনাব পাৰিব। আৰু এই ৰেচিপিটো আমি কেনেকৈ বনাম, কি পদ্ধতিৰে বনাম, সেই গোটেইখিনি জানিবৰ বাবে আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু লগতে আমাৰ চেনেল ৰূপান্তৰ অসম ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেন্তে ফ্ৰেণ্ডছ, প্ৰথমে আমি চাওঁ আমাক কুমুৰাৰ কোফতা বনাবৰ বাবে কি কি সামগ্ৰীৰ প্ৰয়োজন। কুমুৰাৰ কোফতাৰ বাবে আমি লৈছোঁ দুটা পিঁয়াজ, এটা নহৰু, ৩-৪টামান কেঁচা জলকীয়া, আদা এটুকুৰা আৰু এটা বিলাহী, আৰু বাটিত সৰু কাঁচৰ বাটিত আধা বাটি দৈ। ইয়াৰ উপৰিও আৰু এটা আমাক বস্তু লাগিব, সেইটো হ'ল বেচন। তেন্তে আহক আমি এতিয়া আমাৰ ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমে আমি এটা কুমুৰা এনেকৈ ৰুকনিৰে ৰুকি ল'ম। এনেকৈ সুন্দৰকৈ ৰুকনিৰে ৰুকি ল'ব কুমুৰা। কুমুৰাখিনি ৰুকি লোৱাৰ পাছত আমি কুমুৰাৰ পানীখিনি আমি টুকি ল'ম। এনেকৈ হাতেৰে পানীখিনি এনেকৈ টুকি পেলাই আমি বেলেগ এটা বাচনত ৰুকি লোৱা কুমুৰাখিনি লৈ ল'ম। আমি ভালকৈ টুকিব লাগিব যাতে কুমুৰাখিনিত মানে পানীখিনি একদম ভালকৈ টুকিব লাগিব, যাতে অলপো পানী নাথাকে আমাৰ। এনেকৈ কুমুৰাখিনি আমি ৰুকি লোৱা কুমুৰাখিনি ধুনীয়াকৈ টুকি ল'ম। গোটেইখিনি পানী তাৰ পৰা আমি ওলাই ল'ম। এতিয়া আমি পিঁয়াজখিনি সৰু সৰুকৈ কাটি লৈছোঁ। প্ৰথমে সেই কাটি লোৱা পিঁয়াজখিনি আমি কুমুৰাখিনিত 2 চামুচ কুমুৰাখিনিত মিলাই দিছোঁ। এতিয়া আমি আদা যিখিনি লৈছিলোঁ, আদাখিনি আমি পিচি লৈছোঁ। এই পিচা আদাখিনি আমি দি দিছোঁ। এয়া আমাৰ কেঁচা জলকীয়াখিনিও সৰু সৰুকৈ কাটি লৈছোঁ। কাটি লৈ সেয়া কুমুৰাখিনিৰ লগত মিলাই দিছোঁ। এয়া নিমখটো সোৱাদ অনুসাৰে দি ল'ব, আৰু এয়া হালধি। এয়া অকণমান শুকান জলকীয়াৰ গুড়ি, এয়া জালুকৰ গুড়ি, আৰু এয়া গৰম মছলা, অলপমান গৰম মছলা দি দিছোঁ। এয়া বেচন, আমি ইয়াত বেচনো মিলাই দিছোঁ। এয়া আমি 3 চামুচ বেচন দিলোঁ। এতিয়া আমি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰিম। এতিয়া আমি গোটেইখিনি মিক্স কৰি ল'লোঁ। এতিয়া আমি গোটেইখিনি সানিম ভালকৈ, মানে এনেকুৱাকৈ সানিব লাগিব যাতে আমি পকৰি বনালে আপোনালোকে নিশ্চয় যেনেকৈ সানে পকৰি বনাওঁতে আমি আটা বা ময়দা যিখিনি আমি হাতেৰে সানো, ঠিক তেনেকুৱাকৈ আমি সানিব লাগিব যাতে আমি তাৰ পৰা মানে পকৰি বনাব পাৰোঁ। পকৰিৰ নিচিনাকৈ লাডু বনাব লাগিব আমি যিহেতু, গতিকে ঠিক সেনেকুৱা হোৱাকৈ আমি এইখিনি সানি ল'ব লাগিব। গোটেই কুমুৰাখিনিৰ লগত গোটেইখিনি বস্তু এনেকৈ সানি ল'ব লাগিব। যদি বেছি ঢিলা হয় তেতিয়াহ'লে আপোনালোকে অলপমান বেচন মিলাই ল'ব পাৰে, শুকান বেচন দি, আৰু অলপ টান হোৱাকৈ সানি ল'ব যাতে আমি লাডু
বনাব পাৰো তাৰে বাস আমাৰ খানা হৈ গৈছে এতিয়া আমি তাৰ সৰু সৰুকে পকৰীৰ নিচিনাকে লাডু কিছুমান বনাই লম দেখিছেনে ফ্ৰেন্ডছ মই কেনেকৈ লাডুবিলাক আমি বনাইছো ঠিক এনেকৈ সৰু সৰুকে আপোনালোকে লাডু বনাই ল'ব বাস আমাৰ গোটেইকেইটা লাডু বনোৱা হৈ গৈছে আমি এতিয়া এখন কেৰাহী লম আমি কেৰাহী এখন লৈছো আৰু ইয়াত গৰম তেল গৰম কৰি লৈছো মিঠাতেল আমি গৰম কৰি লৈছো এই মিঠাতেলত আমি এই বনাই থোৱা লাডু কেটা ধুনিয়াকে ফ্ৰাই কৰিম ব্ৰাউন কালাৰ হোৱালৈকে আমি ফ্ৰাই কৰিম এই আমাৰ কোফটা কেটা ধুনিয়াকে গোল্ডেন কালাৰ হৈ উঠিছে এতিয়া আমি হেকেটা নমাই দিম এতিয়া আমি আৰু বেলেগ এখন পেন লৈ তাত অলপমান মিঠাতেল দি লৈছো এতিয়া আমি গৰম তেলত তেজপাত এটা আৰু দুটা গোটা ইলাচি দি লৈছো এয়া আমি কাটি থোৱা কেঁচা পিয়াজখিনি হেও দি দিছো তেলত কিছু দেৰি আমি পিয়াজখিনি ফ্ৰাই কৰি লম অলপমান ব্ৰাউন হোৱালৈকে আমি থেতালি ৰখা আদা আৰু নহৰুখিনি দি দিছো এতিয়া আমি কিছু দেৰি ফ্ৰাই কৰি লম আদা নহৰু আৰু পিয়াজখিনি একেলগে এতিয়া আমি বিলাহীটো মিক্সিত পেষ্ট বনাই লৈছো বিলাহীটোৰ মিক্সিত এটা পিউৰি বনাই লৈছো এই পিউৰিখিনি আমি এতিয়া ইয়াত মিলাই দিছো এতিয়া আমি কিছু দেৰি ফ্ৰাই কৰিম বিলাহীৰ পিউৰিখিনি যাতে বিলাহীৰ কেঁচা কেঁচা যিটো সেন্ট সেই সেন্টটো নোহোৱা হয় এতিয়া আমি 2-3 মিনিট সময় ঢাকি ৰাখিম আমাৰ বিলাহীখিনি প্ৰায় ধুনিয়াকে ফ্ৰাই হৈ গৈছে আদা নহৰুখিনিও ধুনিয়াকে ফ্ৰাই হৈ গৈছে এয়া আমি নিমখ সোৱাদ অনুসাৰে নিমখ দি দিছো এয়া অলপমান হালধি এয়া জলকীয়া গুড়ি এয়া ধনিয়া গুড়ি আধা চামুচমান ধনিয়া গুড়ি দি দিছো এয়া হল জালুকৰ গুড়ি এতিয়া আমি গুটেখিনি মছলা ধুনিয়াকে ফ্ৰাই কৰিম এতিয়া আমি এটা ডাঙৰ কাপত ডাঙৰ কফি কাপত 1 কাপ পানী দি দিছো এতিয়া আমি কোফটাখিনি
ফ্ৰাই কৰি ৰাখা কোফটাখিনি আমি এই ইয়াত দি দিম এতিয়া আমি কিছু দেৰি ঢাকি ৰাখিম এতিয়া আমি ইয়াত আধা বাটি দৈ মিলাই দিম আমাৰ ৰেচিপি প্ৰায় ৰেডি বৰ ধুনীয়া সেন্ট ওলাইছে আৰু খাবলৈও বৰ সোৱাদ নিশ্চয় আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰক এই আমাৰ ৰেচিপিটো যদি ভাল পালে তেনেহলে আমাৰ চেনেল ৰূপান্তৰ অসম সাবস্ক্ৰাইব কৰক আৰু এনেকুৱা ইন্টাৰেষ্টিং ভিডিও আমি লৈ আহি থাকিম তেন্তে ফ্ৰেণ্ডছ আজিলৈ আপোনালোকক এৰিছো আমাৰ ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ